বিহাৰত যি ট্ৰেইন এক্সিডেণ্ট হৈছিল আৰু সেই ট্ৰেইনখন বৰ্তমান আহি যে গুৱাহাটীৰ এই কামাখ্যা ষ্টেচনলৈ উপস্থিত হৈছে। আমি যিসকল যাত্ৰী আহিছে বা বিহাৰৰ যিসকল যাত্ৰী আহত হৈছিল বা নিহত হৈছিল তেওঁলোক নিহতসকলক বা আহতসকলক আহি পেলাই এতিয়া বৰ্তমান এনেদৰে গুৱাহাটীৰ ষ্টেচনত আহি তেওঁলোক উপস্থিত হৈছে। আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যিহেতু তেওঁলোক যথেষ্ট কষ্ট কৰি পেলাই এনেদৰে এক্সিডেণ্টৰ পিছত তেওঁলোক যথেষ্ট কষ্ট কৰি আহি পেলাই এনেদৰে উপস্থিত হৈছে এই অঞ্চলত। দাদা আপোনালোক বিহাৰৰ পৰা বিহাৰত এটা ভয়ানক দুৰ্ঘটনাৰ সন্মুখীন হৈ আহিছে আৰু তাত দুৰ্ঘটনা দেখিছে পোনপটীয়াকৈ যে কেনেদৰে এখন ট্ৰেইন দুৰ্ঘটনা লাইনচ্যুত হৈছিল আৰু কেইবাটাও দবা তাৰ পৰা সৰি পৰিছিল। এতিয়া বৰ্তমান সেই গুৱাহাটীত উপস্থিত কি ক'ব বিচাৰিব? গাড়ী স্পীড থি বহুত জ্যাদা স্পীড থি আৱাজ দেনে কি ৱজহ সে ধৰ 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 কৰকে সব ছিদ্ৰা পৰি। তো আপ লোগোঁ কো কেছা লগা থা জব অচানক সে অজীব সা লগা কি জো হৈ কি ভূকম্প টাইপ মে জো হৈ কি পৰি और धड़ाधड़ डब्बा में सब छितरा पड़ा। आप लोगों को कुछ जख्मी हुआ है क्या? बहुत सारे यकीन हुआ कि जैसे भूकंप टाइप में गाड़ी कैसे हिल रहा है ऐसे कंपन मार रहा था। एक्सीडेंट होते समय आप लोगों का थोड़ा दर्द हुआ था क्या, महसूस किया था? तो दर्द थोड़ा बहुत तो हो रहा था कि जैसे सब कुछ झोंका में से लतपट चहलापहली हो गई उसके अंदर गिर गया लाइट के नीचे। आप कहाँ से हो? हम तो आनंद विहार से जो है वहीं से बैठे हैं। आप कहाँ जिले से हैं? अब कहाँ जाओगे? हम जाएंगे गुवाहाटी की तरफ। এনেদৰে দেখা পোৱা গৈছে যে গুৱাহাটীলৈ যিসকল লোক আহিছিল এনেদৰে এখন বিশেষ ট্ৰেইনেৰে তেওঁলোকক গুৱাহাটী ষ্টেচন নমোৱা হৈছে আৰু গুৱাহাটী ষ্টেচনত তেওঁলোক নমাৰ পিছতে গুৱাহাটীৰ যি কামাখ্যা ৰেল ষ্টেচন আছে কামাখ্যা ৰেল ষ্টেচনৰ বিশেষ ব্যৱস্থা কৰি তেওঁলোকক ইয়াৰ পৰা লৈ যোৱা হ'ব। এনেদৰে তেওঁলোকে কেইবাখনো দহখনকৈও অধিক বাছৰ যোগান ধৰা হৈছে এই গুৱাহাটী কামাখ্যা ষ্টেচনৰ পৰা তেওঁলোক যাবৰ বাবে বিশেষ ব্যৱস্থা কৰি পেলাই এনেদৰে লৈ অহা হৈছে আৰু যিসকল পেছেঞ্জাৰ আহিছিল যিসকল যাত্ৰী এনেদৰে গুৱাহাটী যি নৰ্থ ইষ্ট স্পেচিয়েল ট্ৰেইনখনত তেওঁলোক অহা আহিছিল আৰু যিখন ট্ৰেইন বৰ লাইনচ্যুত হৈ দবাৰ কেইবাটাও দবা ইতিমধ্যে লাইনচ্যুত হৈ পৰিছিল আৰু প্ৰায় 40 জনকৈ লোক নিহত হৈছিল আৰু প্ৰায় 42 জনতকৈ অধিক লোক 48 জনকৈ অধিক লোক তেওঁলোক আহত হৈছিল আৰু তেওঁলোকক বৰ্তমান আহি পেলাই যিসকল লোক সুকলভাৱে গুৱাহাটীলৈ বা অসমলৈ তেওঁলোক অহা পৰিলক্ষিত হৈছে এই ট্ৰেইনখন বৰ্তমান আহি উপস্থিত হৈছে। আমি লোকসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। দাদা কাহা চিঅ তো তো আপ গুৱাহাটী আয়ে তো জব এক্সিডেণ্ট হোৱা তা উস টাইম নাই আহিছে যিসকল লোক সেই সময়ত যি দুৰ্ঘটনা হৈছিল ট্ৰেইনখনৰ দুৰ্ঘটনা হৈছিল লাইনচ্যুত হৈছিল সেই দুৰ্ঘটনাৰ সময়ত থকা যিসকল লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম সেই দুৰ্ঘটনাৰ বিশেষ সময়ছোৱাত কেনেধৰণৰ তেওঁলোকে অনুভৱ কৰিছিল বা কেনেকুৱা ধৰণৰ ব্যৱস্থা হৈছিল কেনেকুৱা ধৰণৰ তেওঁলোকে দুৰ্ঘটনাৰ সন্মুখীন হ'বলগীয়া হৈছিল কি হৈছিল সেই আচলতে হৈছিল কি আমি সকলো কথা তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম। এনেদৰে দেখা পোৱা গৈছে যে এনেদৰে তেওঁলোক আহি পোৱা গৈছে। দাদা আপোনালোক তাৰ পৰা আহি আছে বিহাৰৰ পৰা আহি আছে এক্সিডেণ্টৰ সময়ত আপোনালোক আছিল সেই ট্ৰেইনখনত কেনেকুৱা কি কেনেকুৱা অনুভৱ হৈছিল? মানে যিখিনি সময়ত এক্সিডেণ্ট হৈছে একো ক'ব পৰা নাছিলোঁ মানে অকস্মাত মানে মই আপোনাৰ B1ত আছিলোঁ B1ৰ ভিতৰত থাকোঁতে মানে অকস্মাত কি হৈ গ'ল গমেই নাপাওঁ আৰু মই জাষ্ট আপোনাৰ লেট্ৰিনৰ দৰজাৰ এচিৰ হাৱাত মই পূৰা একবাৰ আছোঁ তাৰপিছত মই সেইখিনি সময়ত চেঞ্চ হৈছিলোঁ যদিও মই গম নাপাওঁ মই অলপ তলত পৰি গৈছিলোঁ আকৌ মই অলপ সময়ৰ পিছত আকৌ উঠি আহি পেলাই দেখিলোঁ যে কি ডাঙৰ ঘটনা হ'ল তাৰপিছত বাহিৰত ওলাই আহিলোঁ ওলাই আৰু বেগ চেগ লৈ মই 4টামান মানুহ ওলালোঁ ওলাই পেলাই মই গম নাপাওঁ আৰু তাৰ আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ হাজো। এতিয়া হাজো গুৱাহাটীৰ পৰা আপোনালোকে হাজো যাবৰ পৰা ব্যৱস্থা কৰা হৈছে? হাজোলৈকে ব্যৱস্থা কৰা হৈছে বাছ ব্যৱস্থা কৰা হৈছে বুলি কৈছে। আপুনি যোনটো দবাত আহিছিল সেই দবাটো লাইনচ্যুত হৈছিল নেকি? কি কৈছিল? আপুনি যোনটো দবাত আহিছে সেইটো দবা ট্ৰেইনৰ হেৰিয়ৰ পৰা পৰি গৈছিল নেকি? মানে জাষ্ট একেবাৰে পৰি যোৱা নাই মানে পূৰা হালি গৈছে মানে তেতিয়া পেচেঞ্জাৰবিলাকে হাল্লা লগাই দিছে হাল্লা লগাই দিয়াৰ পিছত আৰু চবেই নিজে নিজে ওলাই আহিছে লাষ্ট আৰু আপোনাৰ B7টো পূৰা পানী গৈছে। আচলতে সেই সময়ত হৈছিল কি আপোনাৰ পৰা যদি জানিবলৈ? এই সময়ত কি হৈছে সঠিককৈ আমিও ক'ব নোৱাৰিম কাৰণ আমিও মানে একদম চেঞ্চলেছ হৈ গৈছোঁ অকস্মাত হৈ গৈছে আমি জাষ্ট মানে আমি খানা খাই আছিলোঁ খানাটো খোৱা হোৱাৰ পিছতে মানে অকস্মাত আৰু মানে একো ক'ব নোৱাৰি আৰু। এনেদৰে দেখা পোৱা গৈছে যিসকল এনেদৰে যাত্ৰী বিহাৰৰ পৰা অসম অভিমুখে আছিল বা নৰ্থ ইষ্ট অভিমুখে তেওঁলোক আহিছিল এনেদৰে দেখা পোৱা গৈছে যে তেওঁলোকে বিশেষ সেই ব্যৱস্থাৰে তেওঁলোকক লৈ অহা হৈছে। তেওঁলোকৰ গুৱাহাটীৰ যি কামাখ্যা ষ্টেচন আছে কামাখ্যা ষ্টেচনত তেওঁলোকক যাবৰ বাবে কামাখ্যা ষ্টেচনত যিসকল লোক নামিছে প্ৰায় 300তকৈ অধিক লোক এনেদৰে গুৱাহাটীৰ কামাখ্যা ষ্টেচনত নমা পৰিলক্ষিত আছে এই লোকসকলৰ বাবে কামাখ্যা ষ্টেচনৰ যি
বা গুৱাহাটীৰ এক বিশেষ ব্যৱস্থা কৰিছে, ট্ৰেইন বাছৰ ব্যৱস্থা কৰিছে, গুৱাহাটীৰ যিখিনি লোক গুৱাহাটীৰ বিভিন্ন ঠাইলৈ যিসকল লোক যাব তেওঁলোকৰ কাৰণেও বিশেষ ব্যৱস্থা কৰা দেখা পোৱা গৈছে। কেইজনমান যাত্ৰী আছে, আমি তেওঁলোকৰ সৈতেও কথা পাতি কেইজনমান যাত্ৰী আছে আমি তেওঁলোকৰ সৈতে কথা পাতিব যত্ন কৰিম। দাদা, আপোনালোক সেই সময়তে যেতিয়া ৰিহাৰ্ড এক্সিডেণ্ট হৈছিল তেতিয়া আপোনালোক আছিল, কি ক'ব বিচাৰিব, কেনেকুৱা অনুভৱ হৈছিল? মানে আমি যে মানে শুইছিলোঁ, গোটেইকেইটা শুইছিলোঁ, হঠাৎ মানে ট্ৰেইনখন পাল্টি খাই গৈছিলে। আগৰ দুটা ডাব্বা আমাৰ পাল্টি খাই গৈছিলে আৰু পিছৰ দুটা ডাব্বা পাল্টি খাই গৈছে। তাৰপৰা আমি তাৰপিছত আমি খুব মানে তলত পৰি গৈছোঁ, কেইজনমানে ক'ৰবাত পৰিছে, কিন্তু আমাৰ একো হোৱা নাই আৰু। আপোনালোক অহা দবাটোত কিবা হেৰি হৈছিল নেকি, লাইনচ্যুত হৈছিল নেকি আপোনালোক? আমাৰ অহাটোত লাইনচ্যুত হোৱা নাই, কিন্তু আমাৰ মানে ধৰ পৰি গৈছোঁ, মানে এটা জাৰকানি খোৱাৰ নিচিনা হৈ গৈছিল। বৰ্তমান আপুনি ক'লৈ যাব? মই এতিয়া শুৱালকুছিলোঁ। শুৱালকুছিৰ কাৰণে বিশেষ ব্যৱস্থা কৰিছে বুলি কৈছে আমাৰ। আপোনালোকক তাত যেতিয়া এক্সিডেণ্ট হৈছিল তাৰপিছত কিবা স্বাস্থ্যৰ কিবা পৰীক্ষা কৰিছিল নেকি? বিহাৰত মানে যাৰ য'ত খুন হৈছিলে সিহঁতে কৰিছিলে, মোৰ একো হোৱা নাই, কিন্তু মোৰ কৰা নাই। আৰু বাকী তাৰে যোনবিলাক স্থানীয় মানুহ আছিলে এইবিলাকে সহায় কৰিছে, স্থানীয় মানুহে সহায় কৰিছে এই সময়ত, আৰু পানী ধৰ বিস্কুট আদি এইবিলাক ব্যৱস্থা কৰি দিছে আৰু মানুহবিলাকক ধৰ সহায় কৰি দিছে আৰু। ঠিক আছে, এনেদৰে দেখা পোৱা গৈছে যিসকল যেতিয়া এই বিহাৰৰ বিশেষ ট্ৰেইনখন নৰ্থ ইষ্ট এক্সপ্ৰেছ লাইনচ্যুত হৈছিল, দবা লাইনচ্যুত হৈছিল, সেই সময়তে দেখা পোৱা গৈছিল যে যিসকল স্থানীয় লোকসকল আছিল বা ৰেলৱে কৰ্মীসকলে যথেষ্ট তৎপৰত আৰু এনেদৰে তেওঁলোকক সহায় কৰা দেখিবলৈ পোৱা গৈছিলে। যিসকল ব্যক্তি আঘাতপ্ৰাপ্ত হৈছিল তেওঁলোকক বিশেষভাৱে চিকিৎসাৰ ব্যৱস্থা কৰা গৈছিলে। পৰৱৰ্তী সময়ত যিসকল লোক গুৱাহাটী অভিমুখে আহিছে তেওঁলোকক বা শ্বিলং অভিমুখে যিসকল লোক আহিছে তেওঁলোকক বিশেষ ব্যৱস্থা কৰি গুৱাহাটীৰ কামাখ্যা ষ্টেচনৰ পৰা বিশেষ ব্যৱস্থাৰে তেওঁলোকক গুৱাহাটীৰ বিভিন্ন ঠাইলৈ তথা শ্বিলং আদি ঠাইলৈ তেওঁলোকক বিশেষ ব্যৱস্থা কৰি দিয়া হৈছে যাবৰ বাবে। আৰু এটা বিশেষ তেওঁলোকৰ বাবে স্বাস্থ্য পৰীক্ষাৰ শিবিৰ তেওঁলোকে স্থাপন কৰিছে আৰু যিসমূহ তেওঁলোকক সহায় কৰিবলগীয়া বিশেষ কাম আছে বা তেওঁলোকক যিসমূহ সহায়ৰ প্ৰয়োজন সেই সহায়সমূহৰ কাৰণে আনফালে আমি দেখুৱাব বিচাৰিম, এনেদৰে আনফালে দেখুৱাব বিচাৰিম যে তেওঁলোকক মে আই হেল্প ইউ হিচাপে, কাউণ্টাৰ হিচাপে তেওঁলোকক এনেদৰে ব্যৱস্থা কৰা হৈছে। তেওঁলোক ক'লৈ যাব, কি কৰিব বা ক'ৰ পৰা আহিছিল, সকলোবিলাক সোধা পোছাৰ কাৰণে এনেদৰে আমি এনেদৰে বিশেষ ব্যৱস্থা কৰা হৈছে। আৰু দেখিবলৈ পোৱা গৈছে যে তেওঁলোকৰ যি ফাৰ্ষ্ট এইড কিটৰ তেওঁলোকে ব্যৱস্থা কৰা হৈছে যাতে তেওঁলোকে যিসমূহ স্বাস্থ্যৰ ক্ষেত্ৰত তেওঁলোকে যতন ল'ব পাৰে, যিসকলে দুৰ্ঘটনাত পতিত হৈছিল বা যিসকলে আঘাতপ্ৰাপ্ত হৈছিল তেওঁলোকো যাতে সুকলমে এনেদৰে ইয়াৰ পৰা ঘৰমুৱা হ'ব পাৰে।